Thank you. আসলে একো নাই, আজি আমি সকলোৱে আজি সকলোৱে লগ হৈছো। আমাৰ এইকেইটা দিন সকলোৱে ইমান দিনে নিশাই চবে মেম্বাৰশ্বিপ কৰিছে, আৰু আজি আপোনালোকৰ আশীৰ্বাদত মই আজি মোৰ জন্মদিন আছিল, সকলোৱে এসাঁজ ভাত খালোঁ কাৰ্যকৰ্তাৰ লগত। প্ৰত্যেক বছৰে আমি এই 4 তাৰিখৰ ৰাতি আমি সদায় লগ হওঁ, এটা ভাই ককাইৰ সম্পৰ্কত আমি এই অনুষ্ঠানটো পাতোঁ। ইয়াত বিশেষ একো নাই, খালি এটা ঘৰুৱা সম্পৰ্কত আমি সকলোৱে লগ হৈছোঁ, আৰু সকলোৱে যাতে ভালকৈ আকৌ কাম কৰিব পাৰে তাৰ কাৰণে এটা সকলোকে এটা আহ্বান জনাইছোঁ। সকলোলৈ আন্তৰিক ধন্যবাদ আৰু শুভেচ্ছা থাকিলে। আৰু 1.5 বছৰ আছে বা 2 বছৰ আছে, আশা কৰিছোঁ যিখিনি ৰাইজে বিচাৰিছে কাম, 100% মই দিব নোৱাৰোঁ, কিন্তু মানে মই 75% যাতে কাম মই কৰি দিব পাৰোঁ তাৰ কাৰণে মই প্ৰভুৰ ওচৰত সেৱা বিচাৰিছোঁ। আৰু নিশ্চয় প্ৰভুৱে আমাৰ আশীৰ্বাদ, আমাক নিশ্চয় আমাক প্ৰভুৱে আশীৰ্বাদ দিব। আজি বহুত নতুন ঠাইৰ পৰা মানুহ আহিছে, নতুন সমষ্টি, আনকি পুৰণা সমষ্টিৰো মানুহ আহিছে, কিন্তু নতুন সমষ্টিৰো আজি বহুতখিনি মানুহ আহিছে। বেজেৰাৰ পৰা যথেষ্ট সংখ্যক কাৰ্যকৰ্তা আহিছে, আৰু কাকো আমি নিমন্ত্ৰণ দিয়া নাই, চবকে আমি এটা ইজনে সিজনক কৈছে দাদাৰ ঘৰত আমি ৰাতি লগ পাম, এনেকৈ আমি আগবাঢ়িছোঁ। ঠিকে আছে, বিত্তীয় অৱস্থা ফুফুলা হয় যদি নিযুত মইনা আঁচনি দিব পাৰে, বিত্তীয় অৱস্থা ফুফুলা হয় যদি চৰকাৰে স্কুটি দিব পাৰে, বিত্তীয় অৱস্থা ফুফুলা হয় যদি চৰকাৰে 25,000 ল'ৰাক 2 লাখকৈ টকা দিব পাৰে, তেন্তে সেই ফুফুলা আমাৰ আশীৰ্বাদটো লোৱাই ভাল। এতিয়া আকৌ অৰুণোদয় আঁচনি দিব, এনেকৈ আঁচনিবিলাক দি থাকিব। আজি অসমক অসমীয়া ধ্ৰুপদী হেৰি হিচাপে স্বীকৃতি পালোঁ, আজি আমি অসমত হয়নে এটা অসমীয়া ভাষাৰ স্বীকৃতি পালোঁ, তেনেকুৱা ধৰণৰ অভিশাপ আমি পাই থাকিলে সেইটো আমাৰ কাৰণে আশীৰ্বাদ। সেইকাৰণে এক আশীৰ্বাদ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।